টোলগেটৰ পক্ষত আছো। আছোৱেও ধন পায় নেকি টোলগেটৰ? পদত্যাগী ছাত্র নেতাৰ গুৰুতৰ অভিযোগ। অভিযোগৰ আঙুলি লুৰিণজ্যোতি গগৈ দীপাংকনাথৰ বিৰুদ্ধে। সংবাদমেলত এই তথ্য দাঙি ধৰি আছোৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈ আৰু সভাপতি দীপাংকনাথৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে পদত্যাগী নেতা হিমন্ত ঠাকুৰীয়াই। প্ৰথমে মন কৰক এই পত্ৰখনলৈ। সোণাপুৰৰ নাজিৰা গেটত টোলগেট স্থাপনৰ সন্মতি জনাইছিল এই সমিতিখনে। জিলা প্ৰশাসনৰ বৈঠকত লোৱা হৈছিল সিদ্ধান্ত। তাৎপৰ্যপূৰ্ণভাৱে এই সমিতিখনত নাম আছে আছু নেতা দিব্যজ্যোতি মেধিৰ। সংবাদমেলত হিমন্ত ঠাকুৰীয়াৰ অভিযোগ, এই ক্ষেত্ৰত সেউজ সংকেত আছে সভাপতি আৰু সম্পাদকৰ। মোৰ যি প্ৰেছ বিজ্ঞপ্তি আছে তাৰ লগত মই সংলগ্ন কৰি দিছো, তাত আপোনালোকে চাব পাৰিব যে আমাৰ সাধাৰণ সম্পাদক তেওঁই চৰকাৰীভাৱে তেওঁলোকে পৃষ্ঠপোষকতা কৰিছে, তাতে তেওঁই নাম, তেওঁৰ নামটো সম্পূৰ্ণ হৈ আছে। ইয়াৰ পৰা কি গুচাইছে? এফালে তেওঁলোকে ৰাইজৰ সন্মুখত কয় আমি টোলগেট নিবিচাৰোঁ, আনফালে তেওঁলোকে কয় যে টোলগেটৰ ক্ষেত্ৰত তেওঁলোকে পৃষ্ঠপোষকতা কৰি আছে। যদি শিক্ষক নেতৃত্ব যদি ইয়াত বা গ্ৰীণ ছিগনেল নাথাকে তেতিয়াহ'লে কেনেকৈ নাম কেনেকৈ সংলগ্ন হৈ আছে? এতিয়া মন কৰক আৰু কাৰ কাৰ নাম আছে এই তালিকাত। সোণবৰা আক্ৰাসু, ৰাজু গুৰাইত আচ্ছা, ৰমেন কাথাৰ আমৰি কাৰ্বি ছাত্ৰ সন্থা, আখতাৰ হুছেইন সংগ্ৰামী যুৱ মঞ্চ, ধীৰেণ সিংহ ট্ৰাইবেল সংঘ। উল্লেখযোগ্য যে হিমন্ত ঠাকুৰীয়াই আছুৰ সভাপতি আৰু সাধাৰণ সম্পাদকৰ বিৰুদ্ধে তৰিছে 1 কোটি টকাৰ মানহানিৰ গোচৰ। পদত্যাগ কৰাৰ পিছত নেতৃত্বই বহিষ্কাৰ কৰাৰ বাবেই তৰা হৈছে এই গোচৰ। যিহেতু মোৰ যি ভাৱমূৰ্তি সমাজত, এই মোৰ ভাৱমূৰ্তি বিনষ্ট কৰাৰ কাৰণে যি তেওঁলোকে ষড়যন্ত্ৰ ৰচিলে, মই তাৰ কাৰণে আদালতৰ ওচৰ চাপিছোঁ আৰু মই মহামান্য আদালতৰ সন্মুখত মই ন্যায় বিচাৰি আবেদন কৰাৰ লগতে মোৰ যি তেওঁলোকে ভাৱমূৰ্তি নষ্ট কৰিছে ইয়াৰ প্ৰতিপূৰণ হিচাপে মই 1 কোটি টকা মানহানি গোচৰ ডিফেমেশ্যন কেছ মই তেওঁলোকৰ কেছত ফাইল কৰিছোঁ। ব্যুৰো ৰিপৰ্ট, DY365।